প্ৰথমে মই নিতাকিচ্চেনলৈ সকলোকে স্বাগতম জনালো। আজি মই আপোনালোকৰ কাৰণে একেবাৰে সহজ এটা ৰেচিপি লৈ আহিছো। আশা কৰো ৰেচিপিটো আপোনালোকে ভাল পাব। আজিৰ এই ৰেচিপিটো মই বনাবলৈ লৈছো জিকা আৰু আলুৰে। জিকা আৰু আলুৰে বনোৱা এই ৰেচিপিটো খাবলৈ খুবেই সুস্বাদু হয় আৰু বনাবলৈও একেবাৰে সহজ। আহকচোন এই ৰেচিপিটো মই কেনেকৈ বনাইছিলো তেন্তে চাওঁ। প্ৰথমে মই গেছৰ ওপৰত এখন কেৰাহী গৰম হ'বলৈ দিছো আৰু তাতে মই ডাঙৰ চামুচেৰে 2 চামুচ মিঠাতেল দি দিছো। তেলখিনি যেতিয়া গৰম হ'ব তেতিয়া মই তাত 1 চামুচ কালজিৰা দি দিছো। কালজিৰা দিয়াৰ পিছত ইয়াত মই কেঁচা জলকীয়া এটা দি দিছো। মাজতে কেঁচা জলকীয়াটো অকমান ফালি দিছো। এতিয়া মই ডাঙৰ সাইজৰ এটা পিয়াজ পাতল পাতলকৈ কাটি লৈছো। পিয়াজখিনি তাতে দি দিছো। পিয়াজখিনি দিয়াৰ পিছত এইখিনি ৰঙচুৱা হোৱালৈকে অলপ সময় ভাজিব লাগিব। যেতিয়া পিয়াজখিনি ৰঙচুৱা হৈ ভাজ খাই যাব তেতিয়া মই ডাঙৰ সাইজৰ এটা আলু সৰু সৰুকৈ কাটি লৈছো। সেইখিনি তাতে দি দিছো। যেহেতু জিকা সিজুতে সোনকাল হয় আৰু আলুখিনি সিজুতে দেৰি লাগে, সেইবাবে আলুখিনি মই অলপ সময় এনেদৰে ভালদৰে ভাজি লম। আলুখিনি যেতিয়া ভালদৰে ভাজ খাই যাব মই দুটা জিকা এনেকৈ কাটি লৈছো। জিকাখিনিও মই বহুত বেছি ডাঙৰ ডাঙৰকৈ কটা নাই, সৰু সৰুকৈ কাটিছো। এতিয়া জিকা আৰু আলুখিনি ভালদৰে মই লৰাই দিছো। আৰু ইয়াতে মই এতিয়া দিম 1 চামুচ হালধি পাউডাৰ, 1 চামুচ নিমখ আৰু আধা চামুচ চেনি দিছো। পুনৰ এইখিনি ভালকৈ মিক্স কৰি দিম আৰু ভালকৈ লৰাই দিছো। এতিয়া এইখিনি অলপ সময় সিজিবৰ বাবে মই ঢাকোন মাৰি প্ৰায় 10 মিনিট মান সময়ৰ বাবে এনেদৰে গেছৰ ফ্লেমটো কমাই ৰাখি দিম। 10 মিনিটৰ পিছত ঢাকোনখন খুলি মই পুনৰ লৰাই দিছো। আলু আৰু জিকাখিনি 80% সিজি গৈছে। এতিয়া মই ইয়াতে দিম আফুগুটিৰ পেষ্ট। আফুগুটি মই আধা ঘণ্টা সময় তিয়াই ৰাখিছিলো। তিয়াই ৰখাৰ পিছত মই পেষ্ট বনাই ললো। ইয়াত মই 3 চামুচ আফুগুটিৰ পেষ্ট ব্যৱহাৰ কৰিছো। আৰু বাটিটোত যিখিনি লাগি আছে তাত অকমান পানী দি এই পানীখিনিয়ে হৈতে অখালি দি দিম। ইয়াতে মই আৰু দিম কেঁচা জলকীয়া। কেঁচা জলকীয়া ইয়াত মই 3টা লৈছো। কেঁচা জলকীয়া দিলে গুণটো খুব ধুনীয়া হয়। এতিয়া এইখিনি অলপ সময় আৰু সিজিব লাগিব। তাৰ বাবে মই 5 মিনিট মান সময়ৰ বাবে ঢাকোন মাৰি গেছৰ ফ্লেমটো কমাই ৰাখি দিম। 5 মিনিটৰ পিছত লৰাই দিছো পুনৰ। হৈ গৈছে, ধুনীয়াকৈ সিজি গৈছে আৰু গুণটো খুব ধুনীয়া ওলাইছে। এতিয়া মই গেছটো অফ কৰি দিম। এতিয়া মই সাৰ্ভ কৰিবৰ বাবে এটা বাউলত উলিয়াই লৈছো। আপোনালোকে জিকা আলু এই ৰেচিপিটো ভাতৰ লগত বা ৰুটিৰ লগতো খাব পাৰে। খাবলৈ খুব বহুত বেছি টেষ্টি হয়। আপোনালোকে নিশ্চয় এবাৰ ট্ৰাই কৰিব আৰু কেনেকুৱা পালে কমেন্ট যোগে মোক জনাবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ থাকিল। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ।